নমস্কাৰ বন্ধুসকল, অল জব ইনফো চেনেলটো আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যন ফালৰ পৰা যিখন নটিফিকেশ্যন আহিছিলে ইউনিক আইডি জেনেৰেশ্যনৰ বাবে, তো আপোনালোকৰ সেইখন আজি মই দেখুৱাম ষ্টেপ বাই ষ্টেপ কেনেকৈ ফিল আপ কৰিব লাগে। আপোনালোকৰ প্ৰথমতে যাব লাগিব অফিচিয়েল ৱেবছাইট ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যন অৰ্থাৎ DHE গভৰ্ণমেণ্ট অফ আছাম। লিংকত গৈ আপোনালোকে ক্লিক কৰক। এনেকৈ আপোনালোক দেখুৱাব। আপোনালোক ইয়াৰ ৰুলখিনি দিছে চাওক। ৰেজিষ্টাৰ ইয়ৰ ইনফৰমেশ্যন, জেনেৰেট দ্য ইউনিক আইডি, ইউ মাষ্ট ফিল আপ দ্য ডাটা প্ৰপাৰলি এণ্ড কাৰেক্ট। এইটো সম্পূৰ্ণকৈ শুদ্ধকৈ কৰিব লাগিব ফিল আপ। কনফাৰ্মেশ্যন SMS উইল বি চেণ্ড ইয়ৰ মোবাইল। আপোনাৰ তাতে ইউনিক আইডি যিটো কনফাৰ্মেশ্যন হয় আপোনালোকৰ মেছেজ যাব। দ্য ইউনিক আইডি শ্বেল বি ইউজড এট দ্য টাইম অফ এডমিশ্যন ইন টু ভেৰিয়াছ গভ প্ৰিমিনাৰী কলেজ এণ্ড ষ্টেট ইউনিভাৰ্চিটি আণ্ডাৰ হায়াৰ এডুকেশ্যন জেনেৰেল। ইউনিক আইডিখন আপোনালোকৰ যেতিয়া এডমিশ্যন ল'ব তেতিয়া আপোনালোকৰ ইউনিক আইডিখন লাগিব। ওৱান ষ্টুডেণ্ট কেন জেনেৰেট অনলি ওৱান ইউনিক আইডি। এজন ষ্টুডেণ্টে এখনেই ইউনিক আইডি বনাব পাৰিব। অৰ্থাৎ আপোনাৰ যদি কোনো ধৰণৰ ভুল হয় আৰু যদি ৰিপিট কৰি বনাব খোজে তেতিয়াহ'লে আপোনালোকৰ বনাব নোৱাৰিব। A successful registration will give you the unique ID. Your registration confirmation details will be sent your mobile number. You must note down your generate unique ID for future reference. আপোনাৰ যিটো ইউনিক আইডি নাম্বাৰ হয় সেইটো আপোনালোকৰ SMS ৰ দ্বাৰা পাই যাব আপোনালোকে, আৰু আপোনালোকে এইটো নোট কৰি থৈ দিব। হওক আমি এইখন ফিল আপ কৰি লওঁ। ফাৰ্ষ্ট নেম দিছে আপোনালোকে ফিল আপ কৰিব, মিডিল নেম, লাষ্ট নেম, আৰু আপোনালোকে এইখিনি ফিল আপ কৰিব। ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, মোবাইল নাম্বাৰ, ডেট অফ বাৰ্থ, জেণ্ডাৰ, ৰিলিজিয়ন, এইখিনি জেনেৰেল ফৰ্মবিলাকত থাকে। আপোনালোকে এইখিনি পাৰিব ফিল আপ কৰিব। ইয়াত দিছে এক্সামিনেশ্যন এণ্ড কোৰ্চ ইনফৰমেশ্যন। আপোনালোকে লাষ্ট কি এক্সামিনেশ্যন পাছ কৰিছিলে তাৰ ওপৰত এইটো ক্লিক কৰি পেলাই আপোনালোকে যদি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছিলে নাইবা UG আণ্ডাৰ আপোনালোক ফাৰ্ষ্ট ছেমিষ্টাৰ ছেকেণ্ড ছেমিষ্টাৰ পাছ কৰিছিলে তেতিয়াহ'লে UG হ'ব। আৰু আপোনাৰ পষ্ট গ্ৰেজুৱেশ্যনৰ কাৰণে যদি কৰিছিলে ফাৰ্ষ্ট ছেম বা ছেকেণ্ড ছেমৰ যি এডমিশ্যন ল'ব লগা আছে আপোনালোকে ইয়াত ক্লিক কৰিলে হৈ যাব। আৰু যিসকলে ফাৰ্ষ্ট ইয়েৰৰ বা পৰা পাছ কৰি যিসকলে হায়াৰ ছেকেণ্ড ইয়েৰত এডমিশ্যন ল'ব সেইসকলে HSLC দিব লাগিব। তো মই HSLC ক্লিক কৰি দিছোঁ ইয়াতে। আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ খুজিছে, লাষ্ট কোৱালিফাইং এক্সাম খুজিছে, আৰু ৰেজিষ্ট্ৰেশ্যন নম্বৰটো হৈছে কোৰ্চ অফ HS ফ্ৰেছ এডমিশ্যন ৰেজিষ্ট্ৰেশ্যন অফ HSLC বৰ্ড। যিসকলে হায়াৰ ছেকেণ্ডেৰীৰ বাবে এডমিশ্যন ল'ব আৰু সেইসকলে HSLC ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিলে হৈ যাব। আৰু UG থাৰ্ড ছেম এডমিশ্যনৰ বাবে আপোনালোকৰ ইউনিভাৰ্চিটিৰ যিখন ৰেজিষ্ট্ৰেশ্যন নম্বৰ সেইটো দিলে হৈ যাব। আৰু PG সকলৰ বাবে যিসমূহ লাষ্ট ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছিলে গুৱাহাটী ইউনিভাৰ্চিটিৰ বা ডিগ্ৰী লেভেলৰ যি ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছিলে সেইটো নম্বৰটো দিলে হৈ যাব। আৰু আপোনালোকে চেকিং ফৰ কোনটো ইয়াৰত এডমিশ্যন ল'ব ইয়াতে দেখাই দিব। আপোনালোকে ইয়াতে যদি UG চিলেক্ট কৰে তেতিয়াহ'লে ফাৰ্ষ্ট ছেমিষ্টাৰ ছেকেণ্ড ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ আহি যাব। আৰু আপোনালোকে লাষ্টত দেখাইছে আপোনালোকৰ বেংক ডিটেইলছ। বন্ধুসকল, আপোনালোকে সম্পূৰ্ণ শুদ্ধ হৈছে নে এবাৰ আপোনালোকে ৰিচেক কৰি চাই ল'ব আপোনালোকে। তো তাৰপিছত আপোনালোকে ফৰ্মখন ছাবমিট কৰি দিব। তো লাষ্টত আপোনালোকে খুজিলে বেংক একাউণ্ট ডিটেইলছ। বেংক একাউণ্ট ডিটেইলছটো কিহৰ বাবে খুজিছে সেইটো গম পোৱা নাই, কিন্তু আপোনালোকৰ বেংক একাউণ্ট ডিটেইলছ খুজিছে যিহেতু আপোনালোকে দি দিব। আৰু ইয়াতে কেপচা দিছে, কেপচা এটা ক্লিক কৰি ইয়াতে ফৰ্ম ফিল আপ হৈ যোৱাৰ পিছত আপোনালোকে এইখন ছাবমিট কৰি দিব। ছাবমিট কৰি দিয়াৰ পিছত কি দেখুৱাই চাই লওঁ। সেয়া দেখিবলৈ পাইছে বন্ধুসকল, ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল হৈছে আৰু আপোনালোকৰ ইয়াৰ ইউনিক আইডি আৰু ফুল নেম আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দেখাই দিছে আপোনালোকে এইখন ডাউনলোড কৰি ল'ব পাৰে। এইখন আপোনালোকে ডাউনলোড কৰি লওক। ডাউনলোড কৰি আপোনালোকে প্ৰিণ্ট কৰি লৈ ল'ব। বন্ধুসকল, ভিডিঅ' আজি ইমানলৈ। যদি ভিডিঅ'টো ভাল লাগিছে তেনে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু লগতে বেল আইকনটো দবাই দিব। ধন্যবাদ।